পৃথিবীর আটাইতকৈ মনোমোহা ফুলবিলাকৰ ভিতৰত ইন্দ্ৰমালতী অন্যতম। জনপ্ৰিয়তাৰ ক্ষেত্ৰত এই ফুল প্ৰথম আৰু গোলাপ হৈছে দ্বিতীয়। শীতকালত এই ফুলে বাগিচাখনৰ সৌন্দৰ্য অতি আকৰ্ষণীয় কৰি তোলে। ইয়াৰ ৰং আৰু আকাৰে মানুহক এই ফুলৰ প্ৰতি বেছিকৈ আকৰ্ষিত কৰি তোলে। ইন্দ্ৰমালতী ফুলক দুই ভাগত ভগাব পাৰি, ডাঙৰ আকাৰৰ আৰু সৰু আকাৰৰ। দুয়োবিধ ইন্দ্ৰমালতীৰ খেতিৰ বাবে মন কৰিবলগীয়া কথাকেইটা হ'ল জাত নিৰ্বাচন, কাটিং বা শাখা কলম, মাটি প্ৰস্তুত প্ৰণালী। জুলাই আগষ্ট মাহত মাটিখিনি ভালদৰে কোৰ মাৰি মিহি কৰি ল'ব লাগে। পচন সাৰ বা শুকান গোবৰ 4-5 কিলোগ্ৰাম প্ৰতি বৰ্গ মিটাৰ মাটিত প্ৰয়োগ কৰিব লাগে। ইয়াৰ উপৰিও তিনিওবিধ ৰাসায়নিক সাৰ যেনে নাইট্ৰজেন, ফছফেট আৰু পটাছ 20 গ্ৰামকৈ প্ৰয়োগ কৰিব লাগে। ইন্দ্ৰমালতীৰ শাখা কলম কৰাৰ বাবে এজোপা নিৰোগী মাতৃগছ নিৰ্বাচন কৰি 5-7 চেণ্টিমিটাৰ দীঘল আগলি অংশ মাতৃগছৰ পৰা চোকা ব্লেডেৰে বেকাকৈ কাটি পানী থকা পাত্ৰত থ'ব লাগে। কাটিঙৰ ৰোপণ কৰিবলৈ মূলতো বালি ব্যৱহাৰ কৰা হয়, যদিও ভালদৰে কেইবাবাৰো চহাই মিহি কৰি লোৱা মাটিৰ সৰু সৰু ঢাপৰ ওপৰত বালিৰ তৰপ দিও ৰোপণ কৰিব পাৰি। প্ৰস্তুত কৰি লোৱা মাটিডোখৰত 1 মিলিলিটাৰ বেভিষ্টিন দৰৱ 1 লিটাৰ পানীত মিহলাই মাটিখিনি সম্পূৰ্ণ ভিজি যোৱাকৈ প্ৰয়োগ কৰিব লাগে। ইন্দ্ৰমালতীৰ কাটি ৰখা আগলি অংশবোৰত ৰুটেক্স হৰ্মন লগাই প্ৰায় 1 ইঞ্চিমান দূৰত্বত ৰুই দিব লাগে। আগলি অংশবোৰ বালিৰে পূৰ্ণ টাবতো ৰুব পাৰি। ৰুই লোৱা আগলি অংশবোৰত নিয়মীয়াকৈ পাতলীয়া পানীৰ যোগান ধৰিলে 10-12 দিনৰ ভিতৰত শিপা ওলাব। এই শিপা ওলোৱা আগলি অংশবোৰ মাটিৰ ঢাপত শাৰী শাৰীকৈ নাইবা টাবত বেলেগে বেলেগে ৰুব পাৰি। পুলি ৰোপণ কৰাৰ পাছত জুলীয়া সাৰ নিয়মীয়াকৈ প্ৰয়োগ কৰিলে উন্নত মানদণ্ডৰ ফুল পাব পাৰি।